तो हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल। तो आप लोग देख रहे हैं डेविल जे डीजे यूट्यूब चैनल। तो वीडियो तो लास्ट ही मतलब एडिटिंग कर मैं, तो अपन लोग डेविल जे डीजे यूट्यूब चैनल। तो मैं वीडियो तो जस्ट एडिटिंग करें मैं राति इमानी भल मैं तीन नहले मैं राति बहुत खि राये हो गल तार कारण मैं अलमान इतना रातिपा भगत करल दसटा साढ़े दसटा बजिबले हल। तो আপোনালোকে এনেকে চাওকচোন বাৰু, মই ভিডিওটো দিছো ইতে আপলোড কৰিছো, আপোনালোকে চাব, ভাল পালে কমেন্ট কৰি লাইক কৰি জনাব, আৰু যদি কিবা যদি ভুল ভ্ৰান্তি হৈ আছে তাত প্লিজ কমেন্টটো কৰি জনাব। আপোনালোকে যদি চাই কৰি গুচি যায় মই একোডালটো গম নাপাওঁ হয়নে নহয়, নাইচ নাইচ দি থাকিলে নহ'ব, ভেৰি নাইচ ৱাইচ উৎসাহ দিলেই নহ'ব, অলপমান ক'ব লাগিব যে ভিডিঅ'টো কিবা যদি ভুল হৈছে তেতিয়াহে পাব্লিকে ভাল পাব। আপোনালোকে ক'লে তো ক'ব, মই ভিডিঅ'টোত সোধোৱাম এইটো ভিডিঅ'ত পাৰিলে সেইটো ভিডিঅ' চাই কেনে কি কি ভুল হৈছে। তো আজি আমি অলপ ওলাই যাম ক'বালে, তো মানে চাইকেল মাৰি ওলাই যাম, আজি ইমান মানে নহয় আৰু তথাপিও যাম। এই মানে ভিডিঅ' এডিটিং কৰি আছে সিও তাৰ নিজৰ ইউটিউব চেনেলত। তো মই এতিয়া পাৰ্কতে আছোঁ নে নাই, পাৰ্কত আছোঁ, পাৰ্কৰ পৰাই আৰম্ভ দিওঁ প্ৰতিবাৰে, তো পাৰ্কতে আছোঁ, কি ক'ম আৰু, ভাগৰ লাগি যায় গম পাইছেনে। তো আপোনালোকে চাই থাকক, মই যাম আৰু ক'ত যাম, চাইকেল লৈ যাম, এডিটিং কৰি আছে কি কৰি লওক, তাৰপিছত পল' চাকে এখন ল'ম, তো আমি যাম। আপোনালোকে অলপ টাইম বলক গাইছ, আমি যাওঁ ওলাই কৰি য'ত যাব যাওঁ। তই আমি বাহনটো লৈ আহি গ'লোঁ চাব পাৰে, এয়া এইখন মোৰ বাহন, কি কয় এইখন হেৰি কি ৰদ আছিলে, চাইকেল ৰদ ৰদ। তই মোৰ লগতে পিছফালে ডেনিছত আহিছে চলোৱা, ব্লগ বনাওঁতে চলাই যাব লগা পৰিছে, আৰু সেইটো চাইকেলত বহি গৈ আছে, এনেকৈ নহ'ব নহয়, লাষ্ট নাইকিয়া হৈ গ'ল ন, আজিকালি বিন্দাছ যাওঁ এইখন ও অলপ হিলিব মোবাইলটো, আমাৰ মোবাইলটো হেলিব, আপোনালোকে চিন্তা নকৰিব, আমি পাই যাম অলপমান ফুৰিবলৈ ওলাই আহিছে। मैं तेरे आँखों पे उदासी कभी देख सकता नहीं, ৰাস্তা আপোনালোকে প্ৰথমবাৰ আহিছে এইফালৰপৰা, আমাৰ ইমান যোৱা নহয় মানে ক'লৈকো নাযাওঁৱে বাৰু, সেইটো মানে আপুনি সকলোকে ফাৰ্ষ্ট টাইমহে দেখিছে, মই ফাৰ্ষ্ট টাইম নহয়, মই জন্ম হোৱাৰ পৰা এইটোৱে দেখিয়ে আছোঁ। ইয়াত আমাৰ ভেকেশ্যন ভেকেশ্যন হ'ল ন এইটো, চৰি মই জানোৱেই মানে, তথাপিও এটা কনফিউজ যিহেতু ৰিকুৱেশ্যন হ'ল হয়। তো ইয়াতে আমাৰ মানে পূজা চূজা হ'লে আগতে ফাংচন আছিলে, আজিকালি নহয় আৰু, আমাৰ ৰাস্তাটো বহুত বেয়া। আমাৰ লগৰবোৰে এতিয়া বাইক চলাই আছে আৰু আমি দুটা চাইকেলত, সিহঁতে যেতিয়া কাৰ ল'ব আমি দুটা ঠেলা ল'ম বুলি, চাবচোন আপোনালোকে চাপৰ্ট নবনাই ৰাখক, ব'লকচোন আপোনালোক ভাল প্লেচ এটা দেখা, মানে প্লেচটো ভাল লাগে চাই, তালৈকে লৈ গৈ আছোঁ। আমি অলপ ব্লগ কৰিব ওলাই আহিছোঁ ৰ'বা, এইটো চাওক কি ধুনীয়া মানে প্লেচমেণ্ট আহিছে ইয়াত, মানে আপোনালোকে যদি কোনোবা যদি ষ্টাণ্টমেন আছে গাড়ী চলোৱা মানে ৰাইড কৰা মানে ষ্টাণ্ট যে কৰে যে সেইবিলাক উৰুলি চুৰুলি যে মাৰে যে ইয়াতে কৰিব পাৰিব আপোনালোকে, পূৰা প্লেচটো মানে ভাল। আৰু এইটো ব্লকৰ ৰাস্তা বুলি কয়, এইটো মানে ছোৱালীবিলাকৰ ৰাস্তা, কাৰণ ছোৱালীবিলাকে বেছিভাগ ব্লক কৰিবলৈ জানে, ব্লক মানে কি যিটো মোবাইলত যে ব্লক কৰি দিয়ে যে, এইটো এইটোৱে ৰাস্তা হয়। গছবিলাক কাটি দিছে, কি যে হ'ব পৃথিৱীখনৰ, চাব পাৰে মানে এই প্লেচটো মই বহুত ভাল পাওঁ এই জেগাটোত আহি। তো এই প্লেচটো বহুত মানে ভাল, ইয়াত আপোনালোকে চব কৰিব পাৰিব। আগত গৈ কিনে আমি যে এক্সিডেণ্ট হৈছিলোঁ এইটো ৰাস্তাই আছিলে, যিটো মই হিন্দীত বনাইছিলোঁ ব্লগটো, এইটো পুদমণি বুলি কয়, ইয়াত মানে মাছ চাছ ধৰিব আহে মানুহবিলাকে, দেখিছে নহয় পুখুৰী আছে, এইটো বাইক আছে, তো বাইক আছে দেখিছে, এইবিলাক আৰু মাছ চাছ ধৰে। এইটো প্লেচটো মানে মই বহুত ভাল পাওঁ ইয়াত আহি কেনে, কিন্তু মই নাহোঁ, ভাল পাওঁ কিন্তু নাহোঁ, মানে ইয়াত ৰাতি অহা বহুত ডেঞ্জাৰাছ হৈ যায়, কাৰণ বহুত খালী ৰাস্তা ন এইটো, একদম পুৰা মানে মানুহ দূৰ দূৰলৈকে নাই, আপুনি ইয়াত মৰিবও পাৰে। আপোনালোকে চাব পাৰে ইয়াত আমি পাই আহি গৈছোঁ চাইকেল মাৰি মাৰি, বেছি দূৰ নহয় অলপে, কিন্তু এই মানে প্লেচটো ভাল লাগে। এইখিনিতে ৰখাম চাইকেলখন, অলপমান দেখাম
জংঘল খিনি আপোনালোকে জংঘল চাই ফুৰি কওক আৰু সাবস্ক্রাইব কৰিলেহে মানে মানুহে বেলেগ বস্তু দেখাব পাৰে এতিয়া জংঘল চাই থাকক পিছত সাবস্ক্রাইব কৰি দিব নহয় ভাল বস্তু দেখাম একদম এতিয়া হিন্দীত কৰিম বাৰু এতিয়া অসমীয়াতে হৈ আছে গম পায় হেয়া দিছে নহয় জংঘলে জংঘল মাত্ৰ খালি ৰাস্তা ইয়াত মানে উৰলি চুলি দিবলৈ বেয়া চাওঁ ইয়াত এক্সিডেণ্ট হয় ইমান সম্ভাৱনা নাই অকলে কৈ থাকিব পাৰিব সব কাম আপোনালোকৰ বঢ়িয়া বস্তু এটা দেখাম এক্সেঞ্জ হ'ব হা অঁ কি ধুনীয়া প্লেচটো বলক আপোনালোকক লৈ যাম তালৈকে ইয়াৰ জিন্দা ৰেহনা হেতু কিৰে মেকুৰ চৰি ইয়াৰ জিন্দা ৰেহনা হেতু কিৰে মাকুৰক খানা পাৰেগা বাবু জেঠি এটা ধৰিলোঁ নেকি অঁ চৰি জেঠিটো ক'ত পাম ইয়াত হেৰি পাম স্পাইডাৰ চাওক না বে অবি আমি ইয়াতেতো খাব পাৰোঁ খানা চানা এই ইয়াত ভাল নহ'ব শুনিছোঁ চাওক না বে হ'ব আকৌ লগ কৰি আহোঁ ৰ'ব হা কি মানুহ জ্বলা একো নহয় অঁ তো দেখিছে নে কি ধুনীয়া পৰিৱেশ বতৰ মানে পৰিৱেশটো বহুত ভাল দেখিছে ইয়াৰ গছ চাওক চৰাই মাত দিব চাব দেই চৰাই মাত দিব চাব দেই মানে জংঘলটো চাব মোৰ মোবাইল এটা ভাল আনিম তেতিয়া আপোনালোকে ভালকৈ দেখাম বাট এতিয়া দেখাইছোঁ আৰু সৰু সুৰা জেগাত আহিছোঁ দেখাই দিছোঁ এইবিলাক ধুনীয়া গছ গছনি পৰিৱেশ বতাহ পৰা দেখিছে নহয় জংঘল মে মংগা তো এনেকুৱা জেগাত মই কেম্পিং কৰিবলৈ নিশ্চয় আহিম এইটো নোৱাৰে ই কাৰণ ভূতলে ভয় খাই তো ই নোৱাৰিব তো এনেকুৱা জেগাত মানে ভাল পৰিৱেশ এটাত যাম মই তেতিয়া আপোনালোকে নিশ্চয় দেখাম তো মই ভাবিছোঁ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰি দিওঁ আজিলৈ ইমানখিনিয়ে তো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব এণ্ড লাইক কৰি থ'ব মই মানে বেছি দীঘল নকৰোঁ ভিডিঅ'বিলাক চাই আমনি পাব সেইকাৰণে সৰু সুৰা ভিডিঅ' যেতিয়া দূৰলৈ যাম ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব মই ভাল পাম চবেই ছাবস্ক্ৰাইব কৰি দিব গাইছ